জয় গুরু শংকৰ। প্ৰিয় দৰ্শক, পোনপ্ৰথমে সকলোকে সেৱা নিবেদিছোঁ। আমাৰ সচিবৰা আধ্যাত্মিক ইউটিউব চেনেলটিৰ সম্পূৰ্ণ 1,00,000 ছাবস্ক্ৰাইবাৰ জড়িত হোৱাৰ বাবে ইউটিউবে আগবঢ়ালে এটি উপহাৰ, যিটো কেৱল সম্ভৱ আপোনাসক মহামহন্তৰ কৃপা আৰু আশীৰ্বাদৰ ফলস্বৰূপে। চেনেলটিৰ লগত জড়িত প্ৰতিজন ব্যক্তিলৈ আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ। চেনেলটি মাতৃ নামেৰে খোলা হৈছিল বাবে নাম ৰখা হ'ল শশী বৰা আধ্যাত্মিক। এই চেগতে তেৰালৈও যাচিলোঁ আন্তৰিক সেৱা। অ' ৰ'ব ৰ'ব, এই যে বাঁহী ঘূৰ্তি বাঁহী আছে কাৰ জানেনে? এয়া মোৰ কাষতে থকা ভাইটি প্ৰান্তিক বৰা, অসমৰ এজন স্বনামধন্য বাঁহী বাদক। ভট হাজৰিকা দেৱৰ ওচৰত শিক্ষা গ্ৰহণ কৰি বৰ্তমান বহুকেইটি গীতত তেওঁ বাঁহী সংগত কৰিছে। আৰু আহিব লগা এটি গীতত তেওঁ বাঁহী সংগত কৰিছে। আজিলৈ আহোঁ কৃষ্ণ।